নমস্কাৰ মোৰ শ্ৰদ্ধা শুভাকাংক্ষীসকল আপোনালোকলৈ এটা পুনৰ নতুন ভিডিঅ' লৈ আহিছোঁ। আজি আমি লাডুগড়ত থকা লাচিত মৈদামলৈ আহিছোঁ। বহুত দিনৰ মূৰত আহিছোঁ আজি। সকামত গোটেই ঘৰৰ মানুহখিনি লগ পালোঁ। তাৰপিছতে গোটেইখিনিয়ে কথা পাতিলোঁ, লাচিত মৈদাম চাই আহোঁগৈ ব'লক বুলি। সেয়ে ওলাই আহিলোঁ। বহুত দিনৰ আগতে আহিছিলোঁ, তেতিয়া লাচিত মূৰ্তি বনোৱা নাছিলে ইমান ডাঙৰকৈ। এতিয়া চাৰিওফালে খালি অকল অশোক ফুলৰ গছ আছিলে। তাৰপিছত আমি ইয়ালৈ আহিলোঁ, ধুমাধুম ফটো মাৰিলোঁ। ফটো এইকাৰণে মাৰিছোঁ, গোটেইখিনি আকৌ কেতিয়া লগ পাওঁ ঠিক নাই, সেইকাৰণে স্মৃতি হিচাপে থাকক বুলিয়ে ধুমাধুম ফটো মাৰিছোঁ। এইফালে এয়া মৈদামটো, এইফালে এয়া আমাৰ ঘৰৰ মানুহখিনি। আমাৰ পোৱালিটো ইফালৰ পৰা সিফালে ঘূৰি ফুৰিছে, সি ইমানেই ভাল পাইছে। আৰু আগতকৈ সঁচাকৈ লাচিত মৈদামটো সুন্দৰকৈ সজোৱা হৈছে। আগতে আহিছিলোঁ, এইবিলাক আছিলে নাই পাহৰি থাকিলোঁ দেই। এতিয়া দেখিছোঁ এইবিলাক নতুন নতুন বস্তুবিলাক সজাই থৈছে। আৰু অশোক ফুলবিলাকো ইমান ধুনীয়াকৈ কলম দি থৈছে, দেখি বহুত ভাল লাগিছে। আৰু এইফালে এয়া পদুম ফুল পাহ ইমান ধুনীয়াকৈ বনাই থৈছে, ভাল লাগিছে। তাৰপিছতে এয়া খেলা বস্তু ইয়াত আছে, এয়া সৰু সৰু ল'ৰা ছোৱালীবিলাকে খেলিব পাৰিব ইয়াত তেনেকৈ। আৰু মাজে মাজে পকা কৰি দিছে ৰাস্তাটো, কি মজা লাগিছে। আৰু এইফালে আগতে এয়া লাচিত মৈদামটো, মানে এটা সুন্দৰ পৰিৱেশ। এনেকুৱা পৰিৱেশবিলাক চাবলৈ বহুত ভাল লাগে। এইফালে আমাৰ ধুনীয়া ছোৱালীকেইজনী। আৰু এটা কথা কি, যেনেকৈ একেলগে সকলোৱে মিলিজুলি এসাঁজ ভাত খালে ভাল লাগে, ঠিক তেনেধৰণে এনেকুৱা ভাল পৰিৱেশবিলাকলৈ ঘৰৰ মানুহখিনি একেলগতে আহিলে সেইটো এটা বেলেগ এটা আনন্দ লাগে। মোৰ কিন্তু এনেকুৱা লাগে, আপোনালোকৰ বাৰু কেনে লাগে? ভাল লাগেনে বাৰু? অকলশৰে মোৰ খায়ো ভাল নালাগে, ফুৰিও ভাল নালাগে, থাকিও ভাল নালাগে। সৰুৰে পৰা জাকৰ মাজত থকাৰ কাৰণে নে কি, মোৰ লগতহে ভাল লাগে। লাচিত মৈদামটো কি ধুনীয়া হৈ আছে চাওকচোন। এনেকুৱা জেগাবিলাকৰ পৰা ঘৰলৈ যাবলৈ মন নাযায় ন? এই সুন্দৰ পৰিৱেশবিলাকে মানুহৰ মনটোও সুন্দৰ কৰি তোলে। জীৱনটো হ'ল দুদিনীয়া, কোন কেতিয়া এই পৃথিৱীৰ পৰা যাব লাগিব আমি কোনেও গম নাপাওঁ। সেয়েহে জীয়াই থকা দিনকেইটা সকলোৰে লগত মিলিজুলি আনন্দ মনে থকা ফুৰা কৰিব লাগে। পৰাপক্ষত যদি সুবিধা হয় তেতিয়াহ'লে চাব লগা বস্তুখিনি চাই যাব লাগে। খাব পৰালৈকে ভাল ধৰণে খাব লাগে, এয়াই জীৱন নহয়নে বাৰু? নমস্কাৰ, আজিলৈ সামৰণি মাৰিছোঁ।